मुझ को पहचान लो मैं हूँ कौन। डान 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 बाय। কেনেকুৱা লাগিছে তইহে জানিবি। ধুনীয়া লাগিছে ন? নতুন চশমা, নতুন চার্ট, নতুন পেণ্ট। মই আজি গার্লফ্রেন্ডক প্ৰপোজ দিব যাম। নতুন বস্তু দেখা পাই তাই মোক প্ৰপোজ কৰিব। কি তই ভাবছ নেকি? তোক বহুত ভাল লাগা হৈছে। তোৰ ধুনীয়া লাগা হৈছে মোক। তই তোক দেখিছ নাই? দেখা সেইকাৰণে গম পালি ভাল লগা হৈছে নাই? তইতো নিজক দেখা নাই। নাই চাৰ্টটো খোল। চাৰ্টটো খোল। চাৰ্ট নতুন চাৰ্ট খোল না পটাপট খোল। ঠাণ্ডা লাগিছে। কেনেকুৱা লাগিছে? ধুনীয়া লাগিছে, ধুনীয়া লাগিছে, ধুনীয়া লাগিছে। চশমাটো দিছো। ৱাহ, ধুনীয়া লাগিছে। পেণ্টটো খুলছো। পেণ্টটো লাগিছে। ইমান ধুনীয়া লাগাইছে। বঢ়িয়া লাগাইছে। এইটো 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 কি কৰা কি কৰা খুলি যাব। এইটো ল, এইটো ল, এই সেইখন হাতে ল। নোৱাৰি নোৱাৰ নোৱাৰ এইখন এই তেলৰ দে, গামোচা পিন্ধিব নালাগে দে। এই যেতিয়া পিন্ধিব পৰা হ মোক কৈ দিবি হা, মই আহি যাম দে। কি কৰ মোক কোনোবাই বচা।